গুচি গ'ল কি গুচি গ'ল গুচাই আনিছোঁ ভিডিঅ' কৰি আছে আগতে কেতিয়াবা সেইকেইদিন নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ চৈত্ৰ এণ্ড সাগৰিকাৰ চেনেলৰ আন এটা ব্লগলৈ এইটো আচলতে হৈছে দুপৰীয়াৰ ভিডিঅ' কিন্তু লাগি আছে দেখিবলৈ ৰাতিপুৱা কাৰণ ইমান আন্ধাৰ হৈ গৈছে বৰষুণ অহাৰ আগমুহূৰ্তত গোটেই ক'লা মলা পৰি গৈছে মই আচলতে আজি ভাবিছোঁ যে মই মোৰ ভণ্টি মোৰ বৰ্তা ছোৱালীক এটা ফটোশ্বুট কৰোঁ বুলি ফটোশ্বুট কৰিবলৈ বৰ্তাহঁতৰ ঘৰলৈ যেনেকৈ আহি পালোঁ তেনেকৈ তাৰ পিছতে ইমান জোৰত বৰষুণ আহিলে আহি পোৱাৰ পিছতে এইটো দৃশ্য হৈ আছিলে আকাশক তাকে ভাবি আছিলোঁ যে ফটোশ্বুট আজি কৰোঁ নে নকৰোঁ তাইও কৈ আছিলে যে বা মোক আজিয়ে কৰি দিয়া কাইলৈ মই গুৱাহাটী যামগৈ সেইকাৰণে ভাবিলোঁ যে যি হওক যি নহওক মেকআপটো কৰি দিওঁ ফটোশ্বুট পিছত হৈ থাকিব তাৰপিছত মই আৰম্ভ কৰিলোঁ মোৰ মেকআপটো মই ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ কাৰণ মই গোটেই মেকআপটো দেখাব গ'লে বহুত ডাঙৰ লম্বা ব্লগ হৈ যাব আৰু এইটো সেইকাৰণে মই ফাষ্ট ফৰৱাৰ্ড কৰি পেলাই দেখাই আছোঁ এইটো ষ্টাৰ্টিংটো মই আই মেকআপৰ পৰাই কৰোঁ মই যিকোনো মেকআপ প্ৰথমতে আই মেকআপৰ পৰাই কৰোঁ আইব্ৰ'ডাল কৰি পেলাই মই আই মেকআপ কৰোঁ তাৰপিছতহে বেছটোলৈ আহোঁ মুখৰ মেকআপলৈ আহোঁ তো তাইক প্ৰথমতে আই মেকআপটো কৰাৰ পিছতহে মনত পৰিলে যে মই তাইক লেন্স লগোৱাই নাই তাৰপিছত লেন্স লগাবলৈ যুঁজিলোঁ বাৰে এটা লাগে এটা নালাগে এটাহে কিবা প্ৰব্লেম হয় এটাহে কিবা নহয় তাই মানে আগে পিছে আগতে লেন্স লগোৱা নাই তাই তাকে কৈ আছে মোৰ এইটো চকুত খচখচাই আছে এইটো চকু হেৰি হৈ আছে এবাৰ উলিয়াওঁ এবাৰ লগাওঁ তেনেকৈ কৰি থাকোঁতেই মোৰ বহুত সময়ে গুচি গ'ল বালক হৈ আছে নাই ক'ত পালে সি দৌৰি আছে জেওৰা দি থোৱা আছে নহয় একো নহয় দে বৰষুণ যেতিয়া ৰখিলে তাৰপিছত আহি আছোঁ এয়া ফটোশ্বুট কৰিবলৈ আমাৰ ঘৰৰ বেক চাইডে মানে মোৰ মাৰ ঘৰৰ বেক চাইডে এয়া পথাৰৰ কাষতে ড্ৰেইন আছে বহুত ধুনীয়া ভিউ পোৱা যায় তাত প্ৰায়খিনি শ্বুটিং ফটোশ্বুট আমাৰ তাতেই কৰা যায় মই নহয় বাকী মুখাও কোজনে মানে ফটোশ্বুট কৰে প্ৰায়খিনিয়ে তাতে কৰে আগলৈ আছোন তাই এয়া আমাৰ জেগা পাইছোঁহি ফটোশ্বুট কৰা জেগা ৰাস্তাত আমাক খেদিলে গৰুৱে তাৰপিছত খেদিলে গাহৰিয়ে যেনে তেনে বতৰটো ভাল হৈছে আহি পেলাই পাইছোঁহি এয়া ফটোশ্বুটৰ জেগা ফটোশ্বুট চলি আছে ভাইটি এটাই ফটোশ্বুট কৰিছে এইজন হৈছে মোৰ দাদা সংলাপ আছে লগত আৰু সংলাপৰ মাহীয়েকে ফটোশ্বুট কৰি আছে এইজনীও হৈছে সংলাপৰ মাহীয়েক মই আপোনালোকক আমাৰ ঘৰৰ পিছ চাইডৰ দৃশ্যটো অকণমান দেখাই দিছোঁ বহুত ধুনীয়া পৰিৱেশ বহুত শ্বুটিঙো হয় ইয়াত ফটোশ্বুটো হয় আৰু এটা কথা মই মোৰ চুলিখিনি কাটি পেলালোঁ চুটি কৰি পেলালোঁ মোৰ চুলি ইমানেই সৰিছে কাটি পেলাবলগীয়াই হ'ল তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব নমস্কাৰ